আজি হৈছে ডে 6 আৰু মই এতিয়া যাবলৈ ওলাইছোঁ ঢেকীয়াজুলিলৈ। মানে মোৰ এটা কাম আছে, সেইকাৰণে গৈ আছোঁ ঢেকীয়াজুলিত। আৰু আহি পালোঁ, পাই আহি কিনে চাওঁ যে ইমান ভিৰ আছে, মানে কামটোৰ বাবে দেৰি লাগিব, এঘণ্টামান ৰখিলোঁ। আৰু এটা কথা, মানে মই কিয় বা এইকেইদিন বহুত টোপনি ধৰিছে যে, সেইকাৰণে ৰাতি মানে ভিডিঅ' আপলোড দিবলৈ পাহৰি যাওঁ। এইটো ভিডিঅ'টো আছিলে 6 তাৰিখে, কিন্তু আপলোড দি আছোঁ 7 তাৰিখে। তাৰপিছত কামবোৰ কৰি মেলি ঘৰলৈ আহিলোঁ আৰু এটা মোৰ পাৰ্চেল আহিছিলে। আজিকালি মই এনেকুৱা ধৰণৰ বস্তুবোৰে বেছি অৰ্ডাৰ কৰি আছোঁ, মানে মোক এইবিলাক বহুত ভাল লগা হৈ গৈছে এতিয়া। এইটো আছিলে আৰ্টিফিচিয়েল ফ্লাৱাৰ্ছ, এনেকুৱা সৰু সৰু আহিছিলে, 4 পিচ আছিলে, বৰ কম দামতে, মানে 150 টকাৰ ভিতৰতে পালোঁ। আজিৰ বাবে ইমানেই। ভাল লাগিলে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।